ৰাতিপলকতে অ মৰম ৰখাব তিৰু অ মৰম তুমি নজনাকে। ছ'চিয়েল মিডিয়া এছামক বনাই দি আছে হিৰো আৰু এছামক কৰি আছে বৰবাদ, মানে পুৰা জিৰ' বনাই দি আছে। আমাৰ অসমৰে কিছুমান ষ্টুডেণ্টে আজিৰ তাৰিখত কি কৰে, আগতে টিকটক আছিল, টিকটকত ভিডিঅ' বনাইছিলে স্কুলতে হওক কলেজতে হওক, সিহঁতে স্কুলত যায় নে কলেজত পঢ়িব যায় নে এটা কথা মই অনুৰোধ কৰিছোঁ, যিবিলাক স্কুলত এনেকুৱা ধৰণৰ এটা প্ৰভিজন আছে যে মোবাইল ফোন নিব দিয়া হয়, ঠিক আছে, স্কুল এখনত মানুহে পঢ়িব পঠায়, গাৰ্জেনে স্কুল এখনত নিজৰ ল'ৰা ছোৱালীক পঢ়িবৰ কাৰণে পঠায়, আৰু সেই পৰিপ্ৰেক্ষিতত এছামে কি কৰি আছে, নিজৰ পঢ়া শুনা বাদ দি পেলাই এইবিলাক যিবিলাক শ্বৰ্ট ভিডিঅ' এপছ আছে, হ্যাঁ শ্বৰ্ট ভিডিঅ' এপছ আছে, আজিকালি আগতে টিকটক আছিলে, এতিয়া মোজ আহি গ'ল, এমএক্স টাকা টাকা আহি গ'ল, সেইবিলাকত স্কুলত থকা পৰিৱেশতে কিছুমান ভিডিঅ' বনায়। গতিকে এনেকুৱা এডিকশ্যনৰ কাৰণে আজিৰ আমাৰ ল'ৰা ছোৱালীবিলাকৰ পঢ়াবিলাক বৰবাদ হৈ যায় আছে। মই বাৰে প্ৰতি কৈছোঁ যে ছ'চিয়েল মিডিয়া প্লেটফৰ্মখন বেয়া প্লেটফৰ্ম নহয়, তোমালোকে ছ'চিয়েল মিডিয়া কৰা, তোমালোকে ইউটিউবত কিবা লং ভিডিঅ' বনোৱাৰ ইচ্ছা আছে যদি ইউটিউবত নিজৰ প্ৰতিভা দেখুওৱা, এম এক্স টাকা টাক নেকি তাতে নিজৰ প্ৰতিভা দেখুওৱা, তোমাৰ এইটো কি আছিলে এতিয়া মজ আহিছে মজত নিজৰ প্ৰতিভা দেখুওৱা, কিন্তু সেইবুলি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে পঢ়া শুনা বাদ দি পেলাই স্কুলত গ'লেও কলেজত গ'লেও মজত ভিডিঅ' বনাবা, এম এক্স টাকা টাকত ভিডিঅ' বনাবা, এইটো কেনেবাবে গ্ৰহণযোগ্য? তোমালোকে স্কুলত গৈ আছা, তোমালোকে স্কুলত যোৱাৰ কাৰণে মা দেউতা ইমানখিনি কষ্ট কৰি, হ্যাঁ দেউতাই চাকরি করিয়ে হোক, দেউতাই বিজনেস করিয়ে হোক, দেউতাই কোথাও হাজিরা করিয়ে হোক, এটা পয়সা গুটাই পেলায় তোমালোকক পড়াই আছে। তোমালোকে যদি নিজৰ পড়া শুনা বাদ দি পেলাই এনেকুৱা সোশ্যাল মিডিয়া যদি অপপ্রয়োগ করা, আৰু মই বাৰে প্ৰতি এটা কথা কৈছোঁ, তোমালোকৰ জীৱনটো ন এই কিতাপখনে বনাব, ঠিক আছে, এই কিতাপে বনাব, কিতাপৰ তোমালোকক পড়া শুনাই বনাব। এবাৰ যদি এই সময়খিনি যদি তোমাৰ হাতৰ পৰা যদি ওলাই যায়, পিছতো এম এক্স টাকা টাকো আহিব, কোনোবা মজো আহিব, ইউটিউবো আহিব, বহুত আহিব, পিছত ইউটিউবাৰো হ'ব পাৰিবা, সকলো হ'ব পাৰিবা, কিন্তু এই যিখিনি পঢ়াৰ সময় আছে এই সময়খিনি যদি এবাৰ যদি তোমালোকৰ হাতৰ পৰা যদি ওলাই যায় নহয়, এই সময়খিনি কেতিয়াও তোমালোকে ঘূৰাই নাপাবা। আৰু মই সেইসমূহ স্কুল কলেজৰ কৰ্তৃপক্ষক মই কৈছোঁ যে আমাৰ যিখিনি অসমীয়া ল'ৰা ছোৱালীয়ে স্কুল কলেজত পঢ়ি আছে তেখেতসকলক মোবাইল নিয়াটো বন্ধ কৰক। আজিৰ তাৰিখত কিছুমান এনেকুৱা কোম্পানী আছে, কামৰ টাইমত, কাম কিমান, আঠ ঘণ্টা টাইম আপোনাৰ চাকৰি ডিউটি থাকে, আঠ ঘণ্টা টাইম আপুনি কি বুলি কয় অফিচত এণ্ট্ৰি হোৱাৰ লগে লগে মোবাইল আপুনি থৈ যাব লাগিব আপোনাৰ লকাৰত, ঠিক আছে, আপোনাৰ লকাৰত আপুনি থৈ যাব লাগিব, আপুনি ডিউটি টাইমত কোনো ধৰণৰ মোবাইল ইউজ কৰিব নোৱাৰে। যদি ডিউটিৰ টাইমত যদি এনেকুৱা যদি ব্যৱস্থাবিলাক লৈছে কোম্পানীৰ কৰ্তৃপক্ষই হওক বা যোনে নহওক, কিন্তু আমাৰ এই কিছুমান স্কুল কলেজৰ প্ৰিন্সিপালে হওক বা স্কুল কলেজৰ যিখন কমিটি থাকে কমিটি হওক, এইবিলাক এখেতসকলে এনেকুৱা ধৰণৰ ব্যৱস্থা কিয় নলয়, কিয় নলয়, এইটো আপোনালোকে কওকচোন। আপোনালোকেও দেখে এম এক্স টাকা টাক এইবিলাক মজ আগতে টিকটকতো দেখিছিলে, কিমান আমাৰ স্কুলীয়া ল'ৰা ছোৱালীয়ে নিজৰ পঢ়া শুনা বাদ দি, হা নিজৰ পঢ়া শুনা বাদ দি আপোনাৰ এইবিলাক কৰি কৰি নিজৰ পঢ়াটো বৰবাদ কৰি পেলায়, হয়নে নহয়? গতিকে এনেকুৱা ধৰক জ্বলন্ত উদাহৰণ আমাৰ তাত আছে, যেনেকুৱা এজন টিকটকাৰ আছিলে প্ৰিন্স হাজৰিকা নেকি, ঠিক আছে, গতিকে মইতো যিখিনি জানিছোঁ সি বোলে মেট্ৰিকতো বোলে ফেইল কৰিলে এনেকুৱা ছ'চিয়েল মিডিয়াত ইউজ কৰি পেলাই, গতিকে সেইটো নহয় একচুৱেলি। আপোনাৰ ছ'চিয়েল মিডিয়া আপুনি ইউজ কৰক, তাত কৰাত একো প্ৰব্লেম নাই, কিন্তু ছ'চিয়েল মিডিয়াৰ নামত গোটেই জীৱনটো সপি নিদিব, মই বাৰম্বাৰ কৈ আছোঁ কিন্তু, কাৰণ এইখন দুনিয়াত কোনো ধৰণৰ ৰিস্ক নাই, আজি আপুনি হিট কালি আপুনি ডাউন, কালি আৰু কোনোবা বেলেগ আহিব। যদি আপোনাৰ পঢ়া শুনাখিনি থাকে, যদি আপোনাৰ নলেজখিনি থাকে, তেতিয়াহ'লে কি, তেতিয়াহ'লে আপুনি জীৱনত এটা চাকৰি কৰি হওক, বিজনেছ কৰি হওক, আপোনাৰতো ৰাস্তা এটাতো খোলা থাকিল ন, আৰু এইবিলাক আপোনাৰ লাইভ হ'ব নোৱাৰেতো। আজি যে মই ইউটিউব কৰি আছোঁ, এই ইউটিউবত মোৰ কি ৰিস্ক আছে, আজি আছোঁ মই কালি মানুহে বেয়া পাব, কালি মোৰ ভিডিঅ' নাচাব, সেইকাৰণে মই ইউটিউবত সিমান এক্টিভ নহয়তো মানুহটো, মোৰ এটা ইউটিউব কৰাটো চখ, ঠিক আছে, সদায় এইবিলাক বস্তু এটা চখ হিচাপত ৰাখা, তোমালোকে এটা চখ যে এক ঘণ্টা ডেৰ ঘণ্টা যে মোৰ কিবা এটা কোৱালিটি আছে, মই সেই কোৱালিটিটো ৰাইজৰ মাজত দেখুৱাব বিচাৰিছোঁ, ইউটিউবত এটা চেনেল খুলিম, বা যদি তোমাৰ শ্বৰ্টত কোৱাৰ যদি ইচ্ছা আছে তেতিয়াহ'লে এম এক্স টাকা টাক মজ এইবিলাকত তোমালোকে ভিডিঅ'বিলাক বনাই দিব পাৰা, সেইটো এটা এক ঘণ্টা সময় দিয়া। এই স্কুল কলেজৰ ক্লাছ শ্লাছ বাদ দি পেলাই এনি টাইম কিমান ভিউ আহিল, হা কিমান ভিউ আহিল, কিমান মানুহে লাইক দিলা, কিমান মানুহে কমেণ্ট দিলা, এইবিলাক চাই চাই নিজৰ পঢ়া শুনাখিনি বৰবাদ নকৰিবা, নতুবা জীৱনটো যেনেকুৱা পোহৰ নহয়, এতিয়া দেউতা মাই কোৱাই আছে সেইকাৰণে জীৱনটো মজা লাগি আছে, কিন্তু এটা সময়ৰ পিছত যেতিয়া গ্ৰেজুৱেশ্যন পাছ কৰিবা, মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিবা, তাৰপিছত চাকৰিৰ কাৰণে কিমান কম্পিটিশ্যন হয়, সেইবিলাকত তোমালোকে মাথা লগোৱা অলপ,
এক ঘণ্টা আধা ঘণ্টা এইবিলাকত কৰা ইউটিউব কৰা, কিন্তু সেইবুলি স্কুলত যোৱাৰ টাইমত কলেজত যোৱাৰ টাইমত গোটেই পঢ়া শুনা বাদ দি মা দেউতা ইমান কষ্ট কৰি পঢ়া শুনাৰ কাৰণে পইচা দি আছে, হ্যাঁ, তাৰপিছত গোটেইখিনি বাদ দি পেলাই এনেকুৱা হিচাপত নিজৰ জীৱনটো ধ্বংস নকৰিবা। কাৰণ তোমালোকৰ জীৱনটো মই তোমালোকৰ বয়সটো মই অট'মেটিক পাৰ কৰি আহিছোঁ, মই সেইটো বস্তু গম পাওঁ। আৰু মই নেক্সট এটা কথা মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, সেইবিলাক স্কুল কলেজক, চব নহয় দেই, কিছুমান স্কুল কলেজ এনেকুৱা আছে মোবাইল মানে কোনো ধৰণে নিবই নিদিয়ে। গতিকে সেই অকল কৰ্তৃপক্ষক মই, স্কুল কলেজৰ কৰ্তৃপক্ষক মই এটা এই ভিডিঅ'টোৰ জৰিয়তে এটা অনুৰোধ কৰিছোঁ যাতে মোবাইল ফোন নিয়াটো স্কুল কলেজত বেন কৰি দিয়ে, ঠিক আছে। পঢ়া টাইমত অনলি পঢ়া, বাকী ঘৰত তাৰপিছত আধা ঘণ্টা এক ঘণ্টা যি ইউটিউব কৰে, পঢ়াটো প্ৰথম প্ৰাইমাৰী, এইবিলাক ইউটিউব চিউটিউব এইবিলাক চব ছেকেণ্ডাৰী বস্তু, ঠিক আছে। এইবিলাক কৰিলে কৰিবা, নকৰিলে নাই, কাৰণ এইবিলাক দি পুৰা ফুল জিন্দেগী চলিব নোৱাৰা, কাৰণ ইয়াত মাত্ৰ এজনে হিৰো হ'ব। কিন্তু তোমাৰ যদি আজিৰ তাৰিখত পঢ়া শুনাটো থাকে, তুমি কালি নহয় কালি এটা চাকৰি কৰি হ'লেও তুমি খাব পাৰিবাই, ঠিক আছে। গতিকে এইটোৱে মই ক'লোঁ, গতিকে ভালকৈ পঢ়া শুনাত মন দিয়া, মা দেউতাৰ কষ্টৰ পইচা এনে অথলে যাব নিদিবা। মই এইটো অনুৰোধ কৰিলোঁ আৰু স্কুল কৰ্তৃপক্ষক ক'লোঁ যাতে মোবাইল পুৰা বন্ধ কৰি দিয়ে স্কুল বা কলেজত নিয়াটো, পঢ়াৰ টাইমত অনলি পঢ়া। যদি আপোনালোকে কি ভাবে আজিৰ তাৰিখত আমাৰ নৱপ্ৰজন্ম কিমানখিনি বৰবাদ হৈ গৈ আছে ছ'চিয়েল মিডিয়াৰ কিছুমান ত্ৰাসত পৰি পেলাই, কিছুমান হিৰো বনি যায় আছে আৰু কিছুমানে জিৰ' বনি যায় আছে, ঠিক আছে। সকলো বস্তু ইউজ কৰা, কিন্তু কোনো বস্তুত এডিক্টেড নহ'বা বন্ধুসকল। গতিকে আপোনালোকে কি ভাবে কমেণ্ট কৰি পেলাই জনাব, আৰু মই কোৱা কথাখিনি সঁচাই যদি সঁচা বুলি ভাবে এটা হ'লেও কমেণ্ট দিব। আৰু যদি আজি ভিডিঅ'টো যদি ভাল লাগিল, যদি ৰিয়েলিষ্টিক কিবা টপিকৰ ওপৰত আপোনালোকে ডিছকাছ কৰা যেন পায়, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰক, যিমান পাৰে শ্বেয়াৰ কৰক, আৰু শেষত চেনেলটোলৈকে যদি নতুনকৈ আহিছে তো প্লিজ ইয়াৰ ছাবস্ক্ৰাইব কৰাৰ কাৰণে একেবাৰে নাপাহৰিব। ধন্যবাদ, জয় হয় অসম।